নো খেলি আছে ন খেলি থাকা আও বাই কি কইছো বা হ্যাঁ কি কইছো না ক ক কি কইছো বাই জানি খং উঠিছে কুমুরা কাটি আছে কুমুরা ফ্রেন্ডস কি খবর আপনালোকৰ আখা কৰো ভালেই আছে আমাৰো ভালেই আৰু আজি আমি ভিডিওটোত কি কি কৰিম তাকে দেখুৱাম আপোনালোকে চাই থাকিব হেখৰ লৈকে ঐ তহঁতি আজি কি কাৰণে হাঁহ খুটিলি মই ৰাতিপুৱাতে ক ক হা ৰোৱা ৰুব সেইকাৰণে তহঁতি হাঁহ কাটিছ কামে কামে লাগিছ আমাৰ নৰোৱা ৰুব সেইটো কাৰণে ইহঁতি দুজনী আগতীয়াকৈ হাঁহ চাক কাটিছে কোমোৰা কাটি আছোঁ এতিয়া ময়ো কাটিম ইহঁতৰ লগত আৰু পুচকা এফালে খেলি আছে ক'ৰবাত পালেগৈ চুচৰি চুচৰি এতিয়া মই জুইকুৰা জ্বলাই লৈছোঁ আৰু কলপাতখিনি প্ৰথমে হেকি লওঁ ভাতখিনি বান্ধিবলৈ কাৰণে যদি হেকি লোৱা নহয় তেতিয়া পাতত ভাত বান্ধোঁতে পাতখন ফাটি যায় আৰু এনেকৈ এখন এখনকৈ মই হেকি লৈছোঁ গোটেইকেইখন আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব যে মই কেনেকৈ কলপাতত ভাত বান্ধিছোঁ পথাৰলৈ নিবলৈ কাৰণে আৰু কি কি বনাইছোঁ কি কি যা যোগাৰ কৰিছোঁ আপোনালোকে শেষৰলৈকে চাই থাকিব আপোনালোকক মই এনেকেই দেখুৱাই থাকিম ভিডিঅ'ৰ যোগেদি আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব মই প্ৰথমে পাতত ভাতখিনিহে বান্ধি লৈছোঁ কাৰণ চব্জি বনাবলৈ কাৰণে এতিয়ালৈকে মাংস বজাৰৰ পৰা অনা হোৱা নাই বজাৰতো দেৰিকৈ ওলাব বোলে দেউতাই গৈছিলে সোনকাল হৈ আছে বুলি ক'লে সেইটো কাৰণে ভাবিলোঁ আগতীয়াকৈ ভাতখিনিকে বান্ধি লওঁ তেতিয়া পাছত খৰ ধৰ নহ'ব সেইটো কাৰণে ভাতখিনিকে বান্ধি ৰেডি কৰি লৈছোঁ ভাতখিনি বান্ধি হোৱাৰ পাছত দেউতাই বজাৰৰ পৰা আহি পোৱাৰ লগে লগে মই জলকীয়া চব্জি বনাবলৈ আৰম্ভ কৰি দিছোঁ আৰু মোক সহায় কৰি দিছে ভতিজা ছোৱালীজনীয়ে ৰচুন লাগে পিঁয়াজ লাগে মানে যি যি দৰকাৰ হৈছে সেইখিনি তাই কৰি দিছে আৰু মই বনাই আছোঁ এইটো সময়ত মই সৰু বেটাক থৈ আহিলোঁগৈ এনায়কৰ ঘৰত কাৰণ কামৰ ভিৰ পৰিলে বেটাক ল'বলৈ মানুহ নাথাকিলে বেটায়ো আমনি কৰে সেইটো কাৰণে তাত এনায়কে খেলাই থাকিব আৰু মই এফালে লাগি আছোঁ সব বস্তু দিয়া হোৱাৰ পাছত মই এইখিনি লৈ আহিছোঁ পাকঘৰলৈ পাকঘৰৰ ভিতৰতো জুই একুৰা জ্বলাই লৈছোঁ ইয়াত সিজিব দিম এইখিনি লাহে লাহে এইখিনি সিজি গৈছে আৰু অলপ সময় থলে সম্পূৰ্ণকৈ সিজিব আৰু এতিয়া আহিছোঁ মেইন চব্জিখনলৈ মাংস কি মাংস বনাইছোঁ ধৰিব পাৰিছেনে আপোনালোকে খোৱাই হোৱা নাই ন গাহৰি বনাইছোঁ জ্বলা ভাজিও গাহৰিয়ে আৰু এইখিনিও গাহৰিয়ে বনাইছোঁ
গৰমত বনাই আছোঁ আৰু এনেকৈ উপায় নাই, নহ'লে বনাবইতো লাগিব। এইখিনি হৈ গৈছে, অলপ দেৰি এনেকৈ ঢাকি দিছোঁ আৰু বাকীবিলাক বস্তু ৰেডি হৈ গ'ল। এইখিনি বুটৰ লগত পিঁয়াজ আৰু জ্বলা দি পিনি ভাজি থৈ দিছোঁ, আৰু এইখিনি গাহৰি জ্বলা ভাজি, সকলোবোৰ বস্তু ৰেডি হৈ গ'ল। এতিয়া ভৰাম আৰু নিম, আৰু এফালে দেউতা আৰু বেটা দুয়োটাই লগ লাগি মই আগে পাতত বান্ধি টোপোলা কৰি থোৱা ভাতখিনি মোনাত ভৰাই আছে, আৰু এফালে সব বস্তু ভৰাই মেলি ৰেডি হৈ গ'ল। পথাৰলৈ নিলেই হ'ব এতিয়া, আৰু লগত ময়ো যাম। পথাৰলৈ গৈ আছোঁ এতিয়া। আজিলৈ ভিডিঅ'টো ইমানেই।